অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা বনগাঁৱৰ শিৱাতৰী পৰিয়ালত আনন্দৰ বন্যা। গোলাঘাট জিলাৰ খুমটাই ৰাজচক্ৰৰ অন্তৰ্গত বনগাঁৱৰ শিৱাতৰী নামৰ যুৱকজনে সদ্যঘোষিত অসম আৰক্ষীৰ নিযুক্তি ফলাফলত সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। উল্লেখ্য যে বহুতো ঘাট প্ৰতিঘাটৰ মাজেৰে জীৱন সংগ্ৰাম চলাই অহা শিৱাতৰীয়ে সদ্যঘোষিত অসম আৰক্ষীৰ কামাণ্ড বেটেলিয়নৰ নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ হৈ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে। গুৰুত্বপূৰ্ণ বিষয় যে দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া শিৱাই অৰ্থৰ অভাৱত দুৰাৰোগ্য ৰোগত আক্ৰান্ত নিজ পিতৃৰ লগতে শাৰীৰিকভাৱে সক্ষম নিজ কন্যাক উন্নত চিকিৎসা কৰাব পৰা নাছিল। পিতৃ আৰু কন্যাৰ চিকিৎসাৰ বাবে সদায় চিন্তিত শিৱাই কি কৰিব উপায়হীন হৈ পৰাৰ সময়তে দৰিদ্ৰতাই কোঙা কৰা পৰিয়ালটোলৈ আহিল আশাৰ ৰেঙনি। কাৰণ সদ্যঘোষিত অসম আৰক্ষীৰ নিযুক্তিৰ পৰীক্ষাত উত্তীৰ্ণ হ'ল শিৱা। যি সময়ত চৰকাৰী চাকৰিৰ নিযুক্তি প্ৰক্ৰিয়াত ধনৰ কথা সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছিল, একাংশ দালালক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। তেনে সময়ত বনগাঁৱৰ এজন দৰিদ্ৰ পৰিয়ালৰ যুৱকে যোগ্যতা অনুসৰি এটাও টকা নিদিয়াকৈ লাভ কৰিলে এটা চৰকাৰী চাকৰি, যাৰ বাবে দুৰাৰোগ্য ৰোগত আক্ৰান্ত পিতৃ ভুৱনতৰীৰ মুখত আজি আনন্দৰ বন্যা। চাহ বাগিচাত কাম কৰা মাতৃৰ চকুত আনন্দৰ চকুলো। বহুত ভাল লাগিছে। মই চৰকাৰক মই নমস্কাৰ জনাইছোঁ যে আমাৰ আটকা পইচা খৰচ নহ'ল, ল'ৰাটো পঢ়া দেখা এনেকুৱা কৰি বহুত কষ্ট কৰিলে, মোক ভাল লাগিছে আজি মোৰ মনটো। দেখা গৈছে দেউতাকো ডাঙৰ অসুখ, তাৰ মাজতে বহু কষ্ট, সি হাজিৰাও কৰিছিলে দিন হাজিৰা, কি ক'ব? সেইটো কৈছোঁ, দিনতে মানে হাজিৰা কৰি খাইছিলোঁ আৰু, আৰু এজনে জনাক পঢ়াই শুনাই আৰু মানে হেৰি কৰিলোঁ আৰু। বিনা পইচাত চাকৰি পাইছে, কেনেকুৱা লাগিছে? ভাল লাগিছে। কওকচোন, আমাৰ দুখীয়া মানুহৰ জনোৱা চৰকাৰে কাম দিছে, ভাল লাগিছে চাকৰিটো পাই। কি কৰিছিলে ল'ৰাই আগতে? এইখন যি চৰকাৰ যি বিনা যি নিকাভাৱে কৰিছে আৰু, সেইটো কাৰণে বহুত ভাল লাগিছে। একো পইচা পাতি দি নকৰি আৰু, মানে একো মানে বেমেজালি নকৰি যিটো পাইছোঁ আৰু, ভবা নাছিলোঁ যে এনেকৈ পাম বুলি আৰু, কিন্তু কষ্ট বহুত কৰিছিলোঁ, হোৱাৰ কাৰণে কিন্তু বহুত ভাল লাগিছে। এই চৰকাৰখনক মই বহুত ধন্যবাদ জনাইছোঁ, যাতে আগন্তুক দিনলৈকে এনেকুৱাই আৰু। খুমটাইৰ পৰা বাবুল গগৈ, ৰিপৰ্ট নিউজ নেক্সট।